ম্যাম আই লাভ ইউ, আই লাভ ইউ জান। ম্যাম এবাৰ চাওক না, শিক্ষয়িত্ৰীক প্ৰেমৰ প্ৰস্তাৱ ছাত্ৰৰ। জি আই লাভ ইউ ম্যাম, জি আই লাভ ইউ মেৰি জান। ঐ ও ম্যাম, ম্যাম দেখ তো, ম্যাম দেখ লো। ঐ ৰব, ভিডিঅ' আৰু আছে। I love you, my Janam. ये मैम, देखो मैम, मैं मुस्कान का आशिक है। एतिया कलि जुग, जुगर हाथ धुरी सलनी হৈছে, विश्व सलनी হৈছে, समाज। एटा समय आसिल শিক্ষাগুৰুক দেখিলে ছাত্ৰই নমস্কাৰ কৰিছিল, চাইকেলেৰে গৈ থাকিলে নামি শিক্ষকক সেৱা কৰি গৈছিল, শিক্ষাগুৰুৰ ভয়ত কঁপিছিল শিক্ষাৰ্থী। এতিয়া আৰু সেই দিন নাই। বৰ্তমান শিক্ষাগুৰুৱে শিক্ষাৰ্থীক ভয় কৰিব লগা হৈছে। কলি যুগৰ ছাত্ৰ ছাত্ৰীয়ে না পিতৃ মাতৃক সন্মান কৰে, না শিক্ষাগুৰুক। এই যে ভিডিঅ'টো দেখিছে, উত্তৰ প্ৰদেশৰ মেৰঠৰ ডক্টৰ ৰাম মনোহৰ স্মাৰক ইণ্টাৰ কলেজৰ, য'ত ছাত্ৰই শিক্ষয়িত্ৰীক আই লাভ ইউ কোৱা ভিডিঅ' ভাইৰেল হৈছে। শিক্ষাগুৰু শিক্ষাৰ্থীৰ সম্পৰ্ক পাহৰি কলেজখনৰ কেইজনমান ছাত্ৰই শ্ৰেণীকোঠাত পাঠদান চলি থাকোঁতে আৰু কলেজ চৌহদতে শিক্ষয়িত্ৰীক প্ৰেমৰ প্ৰস্তাৱ দিছে। মানে সীমা পাৰ হৈ গৈছে, ইমান সাহস। প্ৰথমে ভাইৰেল ভিডিঅ' দুটা এবাৰ ভালকৈ চাওক। আই লাভ ইউ মেৰি জানম। ইয়ে ইয়ে ম্যাম, দেখো ম্যাম, মই মুস্কান কা আশিক হাই। প্ৰথমে শিক্ষয়িত্ৰীগৰাকীয়ে ছাত্ৰৰ এইসমূহ ব্যৱহাৰ ইগনোৰ কৰিছিল, ভাবিছিল সৰু ল'ৰা, ঠিক হৈ যাব। কিন্তু কমিব কত, তেওঁলোকৰ উৎপাত বাঢ়িব ধৰিলে, ফলত শিক্ষয়িত্ৰীগৰাকীয়ে ভয় খাবলৈ ধৰিলে। উপায়হীন হৈ শিক্ষয়িত্ৰীগৰাকীয়ে দ্বাদশ শ্ৰেণীৰ তিনি ছাত্ৰৰ বিৰুদ্ধে কলেজ মেনেজমেণ্টৰ ওচৰত অভিযোগ কৰে, অভিযোগ দাখিল কৰে আৰক্ষীৰ ওচৰতো। শিক্ষয়িত্ৰীগৰাকীৰ অভিযোগৰ ভিত্তিত এছ এছ পিয়ে কিঠোৰ থানাত এই আটাইকেইজন নাম উল্লেখ কৰা অভিযুক্ত শিক্ষাৰ্থীৰ বিৰুদ্ধে আই টি আইন আৰু নিৰ্যাতনৰ গোচৰ ৰুজু কৰিছে। ভাইৰেল ভিডিঅ'ৰ আধাৰত আৰম্ভ কৰিছে তদন্ত। কথা হ'ল এছ আৰিৰ আগত বিদ্যা। সেইযোগ উকলি যোৱাৰ লগে লগে ছাত্ৰ ছাত্ৰী আৰু শিক্ষাগুৰুৰ মাজৰ সম্পৰ্ক কিয় ঘূণে ধৰিলে? আজিৰ শিক্ষাৰ্থীয়ে শিক্ষাগুৰুক সন্মান কৰিবলৈ পাহৰিছে নেকি? উত্তৰ কোনে দিব? সেয়া সময়ৰ হাতত। ডিজিটেল ডেস্ক ৰিপৰ্ট, অসম লাইভ 24।